মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সপ্তম শ্ৰেণীৰ অসমীয়া পাঠদানলৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিত সন্নিৱিষ্ট হৈ থকা এটি পাঠ, য'ত আমি এটি সাধুকথা পঢ়িবলৈ পাওঁ। সাধুকথা বুলিলেই আমাৰ মনটো নিশ্চয় আনন্দৰে ভৰি পৰে। তোমালোকে নিশ্চয় বহুত সাধুকথা পঢ়িছা। সাধুকথাৰ পৰা আমি বহু শিক্ষা আহৰণ কৰিব পাৰোঁ। বুঢ়ী আইৰ সাধু, ঈশপৰ সাধু, তেনেদৰে বহু সাধুকথা আছে যিবিলাক তোমালোকে পঢ়িছা। আৰু কি হয়, সাধুকথাৰ পৰা আমি জ্ঞান লাভৰ লগতে আমি ইয়াৰ পৰা কি শিকিব পাৰোঁ, নীতি শিক্ষা পাওঁ আমি তাৰ পৰা, আৰু মূল্যবোধৰ শিক্ষা পোৱাৰ লগতে আমি কি পাওঁ, প্ৰচলিত সামাজিক ব্যৱস্থাৰ কিছুমান ৰীতি নীতিৰ আভাসো আমি সাধুকথাৰ পৰা পাওঁ। এতিয়া কি হ'ল, আমাৰ দেশ কি হয়, বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰা, আৰু বিশেষকৈ আমাৰ উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী আছে, যেনে গাৰো, মিচিং, কাৰ্বি, বহু জাতি জনজাতি আছে। আৰু তেওঁলোকৰ মাজত যি পৰম্পৰা আছে, সেই পৰম্পৰাত সাধুকথাই ঠাই পাইছে। পৰম্পৰাগতভাৱে সাধুকথা বা লোককথাবিলাক চলি আহিছে, আৰু তাৰে এটি মানে আমি আজি কি পঢ়িম, এটি গাৰো সাধুকথা পঢ়িম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ইতিমধ্যে বুজিব পাৰিছা যে আজি আমি কোনটো সাধুৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। হয় তোমালোকৰ পাঠ্যপুথিত সন্নিৱিষ্ট হৈ থকা সাধুটো কি, সাধুটো হৈছে কালিকা লগা পাট কাপোৰ। আহাচোন আমি সাধুটো পঢ়োঁ। বহু যুগৰ আগৰ কথা, আৰু আছিক দেশত কি আছিল, এজন চহকী লোক আছিল, চহকী মানুহ আছিল। পৰ্বতীয়া জাতিসমূহৰ মাজত কি হয়, কিছুমান মাতৃপ্ৰধান সমাজ আছে, মাতৃপ্ৰধান জাতি আছে, আৰু আছিক দেশৰ লোকসকলো ঠিক মাতৃপ্ৰধান জাতিৰে আছিল। মাতৃপ্ৰধান সমাজত কি হয়, ছোৱালীবিলাকেই পিতৃ মাতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰী হয়। সেই নিয়ম অনুসৰি আছিক দেশৰ চহকী মানুহ এজনৰ, তাৰমানে মানুহগৰাকীৰ ছোৱালীজনীও মাক বাপেকৰ সম্পত্তিৰ উত্তৰাধিকাৰী হৈছিল। এজন সময়ত এজন দেখনীয়া মানে কি, দেখিবলৈ ধুনীয়া, আৰু সেই দেখনীয়াৰ ডেকা এজনৰ সৈতে তাই বিবাহ সম্পন্ন কৰা হৈছিল। দেউতাকে বা বাপেকে ছোৱালীজনী আন আন সম্পত্তিৰ লগতে এখন কালিকা লগা বন কৰা পাট কাপোৰ দিছিল। এতিয়া বন কৰা মানে কি, বন কৰা মানে হৈছে গুণাৰে ফুল কৰা, আৰু সেই তেনেধৰণৰ এখন কালিকা লগা। কালিকা লগা বুলি ক'লে আমি কি বুজোঁ, কালিকা শব্দটো কি বুজায়, যে কিবা এটা অপশক্তি প্ৰভাৱ থকা, এনেকুৱা আমি বুজোঁ, বেয়া শক্তি প্ৰভাৱ থকা তেনেকুৱা বন কৰা পাট কাপোৰ এখন দিছিল। আৰু জীয়েক জয়েকে কি কৰিছিল, কাপোৰখন বৰ যত্নৰে ৰাখিছিল। এটা এটা মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কাপোৰখনত কোনোবাই যদি হাত দিয়ে, মানে কাপোৰখন যেতিয়া ব্যৱহাৰ কৰিব তাত এটা মন্ত্ৰ মাতিব লাগিব, আৰু সেই যদি মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কাপোৰখনত হাত দিয়া হয় তেতিয়া কি হ'ব, চকুৰ পচাৰতে সি চৰাইলৈ ৰূপান্তৰিত হ'ব এই কথাষাৰ, আৰু কাপোৰখন কি হ'ব, চৰাই পাখি আৰু নেজ হৈ পৰিব। এতিয়া এই কথাটো ছোৱালীজনীক মনে মনে কোনে কৈছিল, দেউতাকে কথাষাৰ কৈ থৈছিল কাপোৰখন যেতিয়া তেওঁ তাইক দিছিল। কিন্তু ছোৱালীজনীৰ মানুহজনে বা গিৰিয়েকে কিন্তু সেই কথাটো জনা নাছিল, তদুপৰি তেওঁ কাপোৰখনৰ কি গুণ আছে সেই কথাও জনা নাছিল। তাৰপাছত কি হ'ল চোৱা, তাৰপাছত কি হ'ল, কেইবছৰমানৰ পিছৰ কথা, কেইবছৰমানৰ পিছত কি হ'ল, ছোৱালীজনীৰ মাক আৰু দেউতাক দুয়োজন ঢুকা বা তেওঁলোকৰ মৃত্যু হ'ল। জীয়েক আৰু জোঁৱায়েকেই এতিয়া ঘৰৰ উত্তৰাধিকাৰী হ'ল বা ঘৰৰ মালিক হ'ল। আমি ইতিমধ্যে পাই আহিছোঁ কথাষাৰ, তেওঁলোকৰ সেইটো সমাজৰ এটা পৰম্পৰা যে মাতৃপ্ৰধান সমাজত ছোৱালীজনীয়ে ঘৰখনৰ উত্তৰাধিকাৰী হয়। এদিন ছোৱালীজনীয়ে কি কৰিলে, কাপোৰখন পেৰাৰ পৰা উলিয়াই ৰ'দত দিলে, আৰু তেতিয়া কি হ'ল, তাই কাপোৰখন ৰ'দত দিয়াৰ পিছত মাছ মাৰিবলৈ গুচি গ'ল। মাছ মাৰিবলৈ যাওঁতে তেওঁ গিৰিয়েকক কৈ থৈ গ'ল যে, ছোৱালীজনী গিৰিয়েকক কি বুলি ক'লে, যে ধাৰাসাৰে বৰষুণ দিয়ক, শিল বৰষুণ হওক, কিন্তু তথাপিও কাপোৰখন যে তেওঁ নুচুৰে বা কাপোৰখনত তেওঁ হাত নিদিয়ে। কিন্তু এইবুলি কৈ তাই ওচৰৰে মানে জান এটাত মানে কি হ'ল, মাছ মাৰিবলৈ গুচি গ'ল। চেপা, ইয়াত চেপা আৰু কুকাৰ কথা কৈ, চেপা কুকাৰ এটা মানে মাছ ধৰা যতন আমি জানো যিহেতু, সেইটো লৈ পিনে কি হ'ল, মাছ মাৰিবলৈ গুচি গ'ল। কিছু সময়ৰ পিছত আকাশখন কলীয়া ডাৱৰে চানি ধৰিলে, মানে আমি গম পাইছোঁ যে আকাশখন কলীয়া ডাৱৰে চানি ধৰিলে মানে কি বুজাইছে, কি মানে বৰষুণ দিব, আৰু ধাৰাসাৰে বৰষুণ আহিল। আৰু তেতিয়া কি হ'ল, কাপোৰখন বৰষুণত তিতা দেখি গিৰিয়েকে ভাবিলে সেইখন ভৰাই থওঁ,
আৰু তেতিয়া মানে ঘৰতে ভনীক চিঁৰি মাতিলে কথাষাৰ যিহেতু কৈ থৈ গৈছে নুচুবলৈ সেইকাৰণে চিঁৰি মাতিছে তাই ল'ৰালৈকে যদিও আহিছে সেইখিনি সময়তে কি হ'ল ধাৰাষাৰে সেই বৰষুণ দিবলৈ ধৰিলে আৰু তেতিয়া গিৰিয়েকে তাই সেই কথাটো পাহৰি গৈ কাপোৰখনত হাত দিলে আৰু কাপোৰখনত হাত দিয়াৰ লগে লগে কি হ'ল তেওঁ এটা ডাঙৰ আৰু নানা ধৰণৰ বৰণীয়া পাখ জকমকীয়া পাখিৰে সুগোহিত এটা ময়ূৰ চৰাইলৈ ৰূপান্তৰিত হ'ল ইয়াত চিতৰী শব্দটো কোৱা হৈছে চিতৰী মানে গাৰু ভাষাত ময়ূৰ চৰাই কি কি বুলি কোৱা হয় চিতৰী বুলি কোৱা হয় এই কাণ্ড দেখি ঘৈণীয়েকে কি হ'ল মন্ত্ৰখাৰ উচ্চাৰণ কৰিবলৈ পাহৰি গ'ল আৰু কি বুলি ক'লে কি কৰিলা অ' বুলি চিঞৰি দিলে চিঞৰি দিলে আৰু কাপোৰখনত হাত দিলে আৰু সেই মন্ত্ৰৰ যিহেতু মন্ত্ৰ মাতি কৰিব লাগিছিল মন্ত্ৰ উচ্চাৰণ কৰা নহ'ল সেইকাৰণে তাইৰো এজনী চৰাইলৈ ৰূপান্তৰিত হ'ল আৰু তেতিয়াৰে পৰা কি হ'ল গিৰিয়েকজনী হৈ পৰিল এজন এটা মানে মতা মৌৰা চৰাই আৰু মাইকী মৌৰা চৰাইজনী হ'ল সেই ছোৱালীজনী বা তেওঁৰ মানুহগৰাকী আৰু মতাটোৰ বাকীখিনি কেনেকুৱা আছিল বেছি জকমকীয়া ধুনীয়া হৈ পৰিল কিয়নো বেছি অংশ কাপোৰৰ বেছি অংশ মানে সৰহভাগ কাপোৰ তেওঁ পাইছিল আৰু নেজ আৰু পাখিত লাগি ৰৈছিল সেইকাৰণে বেছি জকমকীয়া জকমকীয়া মানে ধুনীয়া নানা ৰঙৰ জিলিঙনি থকা এনেকুৱা বুজায় এনেকুৱা অৰ্থত আৰু কি হয় তেতিয়াৰ পৰা মেঘে গাজিলে মৌৰা চৰাইয়ে ভয় কৰে কেলৈ ভয় কৰে জানোচা সিহঁতৰ ধুনীয়া পাখিখিনি বৰষুণ পৰি নষ্ট হৈ যায় ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকে সাধুটো শুনিলা আৰু নিশ্চয় ইয়াৰ পৰা তোমালোকে গাৰু সমাজৰ বিষয়ে বহু কথা জানিব পাৰিলা আৰু নানা ধৰণৰ সাধু সংগ্ৰহ কৰি তোমালোকে পঢ়িবলৈ চেষ্টা কৰিবা আৰু বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰিবলৈ চেষ্টা কৰিবা আজিলৈ আহিছোঁ ধন্যবাদ।